প্ৰকৃতি গাভৰু হ'ল, ৰঙে ৰসে বিভূষিত আগমন ঘটিল বসন্তৰ। কুলিকে টেকি শুৱলা কণ্ঠ, প্ৰতিধ্বনি হ'ল দৰদী প্ৰকৃতি। ডালত কপৌ ফুল, ফুলিল ফুলনিত তগৰ, প্ৰকৃতিয়ে পিন্ধিলে নতুন সাজ। প্ৰকৃতিৰ সোঁৱৰণত বসন্তৰ সুবাস পুতলি আগমন ঘটিল বহাগৰ। বহাগত নিষ্কিন দৰিদ্ৰয়ো পৰিধান কৰিছিল এযোৰ নতুন সাজ। গুটি ফুলৰ এখনি ফুলাম বিহুৱা। সৰ্বকণ্ঠত জীপাল হৈ উঠিছে শুৱতি সুৰীয়া অমীয়া বিহুৰ গুণগুণনি। কিন্তু স্তব্ধ আজি মানৱ জাতি, নিমাত নিতাল সুৰীয়া সুৰৰ ৰাগিনী। হাহাকাৰ চৌদিশ, আতংক শংকা দাবৃত্ত আজি বিশ্ববাসী। হাতত ঢোল লৈ উন্মনা হোৱা বিহুৱা ডেকা, গাত মুগাৰ সাজ আৰু জেতুকাৰ বোলেৰে ৰঙীন হোৱা বিহুৱতী নাচনীৰ হৃদয়ত আজি ৰঙালীৰ কৰুণ বিননি। মাথো জীয়াই থকাৰ অভিপ্ৰায়ত বিধ্বস্ত মানৱ জাতি, দিশহাৰা পটভূমি। বহাগ আহিল আৰু গ'ল, ৰৈ গ'ল হেঁপাহৰ হুমৰীয়া। সাৰতি শীতৰ শীতল পাতিত বসন্তৰ কত যে কল্পনা। আকৌ বহাগৰ আগমনৰ অক্লান্ত অপেক্ষা। এদিন চিৰঞ্জীৱী সত্তাৰ আজন্ম বহাগ আহিব, চিৰঞ্জীৱী সত্তাৰ আজন্ম বহাগ আহিব, যি বসন্তই ফাগুনৰ পছোৱাত লঠঙা হোৱা গছবোৰক নতুন সাজ পিন্ধোৱাৰ দৰে, ফলে ফুলে জাতিষ্কা কৰাৰ দৰে, পদদলিত হোৱা তৰুতীৰ্ণক সঞ্জীৱনী সদৃশ জীয়নী শক্তি প্ৰদান কৰাৰ দৰে, মৃত্যুৰ কেৰিত কম্পিত পৃথিৱীত ধ্বংস বিনাশী সৃষ্টিৰ সমগামী শান্তিৰ সুবাস বিলাব। দৰদী মানৱে অসুস্থ পৃথিৱীত স্বস্তিৰ নিশ্বাস এৰিব। ৰঙে ৰসে পৰিপূৰ্ণ হ'ব দুৰ্দশাগ্ৰস্ত মানৱ জাতি। শান্তি সমৃদ্ধি প্ৰাপ্তিৰ আনন্দত সমগ্ৰ বিশ্বই পালন কৰিব সেই আজন্ম বসন্ত। চিৰঞ্জীৱী সত্তাৰ আজন্ম বহাগ আহিব, চিৰঞ্জীৱী সত্তাৰ আজন্ম বহাগ।